যৌনকর্মী বিচাৰে হাহাকার দৰঙত দুই বিধায়কর সহ 16 গৰাকী যৌনকর্মীৰ পৰিচয় লাগে বিজেপি বিধায়ক পৰমানন্দ ৰাজবংশী এটা কথা জানো যে এই 161 গৰাকী যৌনকর্মীক মোক পৰিচয় লাগে বাস আৰু কংগ্ৰেছ বিধায়ক বসন্ত দাসক মই চিঠি দিছোঁ আয়ুক্ত ডাঙৰীয়া কিবা সভাত ব্যস্ত আছিলে গতিকে আজি অহাকালি মোৰ ডি চি অফিচত মিটিং আছে মিটিঙত মই তাতে কথাটো আলোচনা কৰিম আমাৰ চিপাজাৰ সমষ্টি আমাৰ বিধায়ক পৰমানন্দ ৰাজবংশী ডাঙৰীয়াও কথাটো তেখেতে চিন্তা তেখেতে কৰিছে গতিকে আমি কালি মিটিং আছে তাতে বিধায়ক পৰমানন্দ ৰাজবংশীকো লগ পাম আৰু আমি দুয়োগৰাকী যিটো স্থানীয় লোক আমি অলপ কিছু এই বিষয়ে আলোচনা কৰিম কিন্তু হঠাৎ কিয় যৌনকর্মীক লৈ দুই বিধায়ক উদ্বিগ্ন হৈ পৰিল ইয়াৰ কাৰণ হ'ল দৰং জিলা প্ৰশাসনৰ এক তথ্য প্ৰশাসনৰ মতে এগৰাকী দুগৰাকী নহয় সহ 16 গৰাকী সক্ৰিয় যৌনকৰ্মী আছে দৰং জিলাত কোভিড কালত যৌনকৰ্মীক খাদ্য যোগানৰ নামত প্ৰশাসনে খৰচ কৰিছে প্ৰায় 15 লাখ টকা এই তথ্য পোহৰলৈ অহাত মঙলদ সমষ্টিৰ বিধায়ক বসন্ত দাসে স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকক পত্ৰ প্ৰেৰণ কৰিলে বিতং তথ্য বিচাৰি ক'ত ক'ত কিমান যৌনকৰ্মী আছে সেই তথ্য বিচাৰিলে বসন্ত দাসে কিন্তু 3 অক্টোবৰতে প্ৰেৰণ কৰা পত্ৰৰ উত্তৰ নাপায় 26 অক্টোবৰত পুনৰ জিলা আয়ুক্তৰ হাতত অৰ্পণ কৰিলে একেই পত্ৰ আৰু এইবাৰ বিষয়টোত প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপি বিধায়ক পৰমানন্দ ৰাজবংশীৰো এক দুই নহয় 16 গৰাকী যৌনকৰ্মী দৰং জিলাত যদি প্ৰকৃততে আছে তেন্তে এই উদ্বিগ্নতাৰ বিষয় আৰু যদি এই তথ্য মিছা তেন্তে কোভিড কালত যৌনকৰ্মীক খাদ্য যোগানৰ নামত খৰচ কৰা 15 লাখ টকা কাৰ জেপত সোমাল আমাৰ দৰঙত এই ধৰণৰ মানে লজ্জাজনক ঘটনা যে হ'ব পাৰে এইটো আমি সপোনতো ভাবিব নোৱাৰোঁ এতিয়া আৰ টি আইৰ জৰিয়তে যিটো কথা উদ্ভাসিত হৈছে অত্যন্ত আমাৰ কাৰণে উদ্বেগজনক এতিয়া প্ৰশ্ন হ'ল সহ 16 গৰাকী যৌনকৰ্মী দৰং জিলাত প্ৰকৃততে আছেনে যৌনকৰ্মীৰ নামত খৰচ কৰা 15 লাখ টকাৰ হিচাপ ওলাবনে বিধায়কৰ প্ৰশ্নৰো কেউ উত্তৰ দিব পৰা নাই প্ৰশাসনে মঙলদৈৰ পৰা গৌতম চহৰীয়া ৰিপৰ্ট এন বি নিউজ যৌনকৰ্মী বিচাৰে হাহাকাৰ দৰঙত দুই বিধায়কৰ সহ 16 গৰাকী যৌনকৰ্মীৰ পৰিচয় লাগে বিজেপি বিধায়ক পৰমানন্দ ৰাজবংশী এটা কথা জানো যে এই 161 গৰাকী যৌনকৰ্মীক মোক পৰিচয় লাগে বাছ আৰু কংগ্ৰেছ বিধায়ক বসন্ত দাসক মই চিঠি দিছোঁ আয়ুক্ত ডাঙৰীয়া কিবা সভাত ব্যস্ত আছিলে গতিকে আজি অহাকালি মোৰ ডি চি অফিচত মিটিং আছে মিটিঙত মই তাতে কথাটো আলোচনা কৰিম আমাৰ চিপাজাৰ সমষ্টি আমাৰ বিধায়ক পৰমানন্দ ৰাজবংশী ডাঙৰীয়াও কথাটো তেখেতে চিন্তা তেখেতে কৰিছে গতিকে আমি কালি মিটিং আছে তাতে বিধায়ক পৰমানন্দ ৰাজবংশীকো লগ পাম আৰু আমি দুয়োগৰাকী যিটো স্থানীয় লোক আমি অলপ কিছু এই বিষয়ে আলোচনা কৰিম কিন্তু হঠাৎ কিয় যৌনকৰ্মীক লৈ দুই বিধায়ক উদ্বিগ্ন হৈ পৰিল ইয়াৰ কাৰণ হ'ল দৰং জিলা প্ৰশাসনৰ এক তথ্য প্ৰশাসনৰ মতে এগৰাকী দুগৰাকী নহয় সহ 16 গৰাকী সক্ৰিয় যৌনকৰ্মী আছে দৰং জিলাত কোভিড কালত যৌনকৰ্মীক খাদ্য যোগানৰ নামত প্ৰশাসনে খৰচ কৰিছে প্ৰায় 15 লাখ টকা এই তথ্য পোহৰলৈ অহাত মঙলদৈ সমষ্টিৰ বিধায়ক বসন্ত দাসে স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকক পত্ৰ প্ৰেৰণ কৰিলে বিতং তথ্য বিচাৰি ক'ত ক'ত কিমান যৌনকৰ্মী আছে সেই তথ্য বিচাৰিলে বসন্ত দাসে কিন্তু 3 অক্টোবৰতে প্ৰেৰণ কৰা পত্ৰৰ উত্তৰ নাপায় 26 অক্টোবৰত পুনৰ জিলা আয়ুক্তৰ হাতত অৰ্পণ কৰিলে একেই পত্ৰ আৰু এইবাৰ বিষয়টোত প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপি বিধায়ক পৰমানন্দ ৰাজবংশীৰো এক দুই নহয় 16 গৰাকী যৌনকৰ্মী দৰং জিলাত যদি প্ৰকৃততে আছে তেন্তে এই উদ্বিগ্নতাৰ বিষয় আৰু যদি এই তথ্য মিছা তেন্তে কোভিড কালত যৌনকৰ্মীক খাদ্য যোগানৰ নামত খৰচ কৰা 15 লাখ টকা কাৰ জেপত সোমাল আমাৰ দৰঙত এই ধৰণৰ মানে লজ্জাজনক ঘটনা যে হ'ব পাৰে এইটো আমি সপোনতো ভাবিব নোৱাৰোঁ এতিয়া আৰ টি আইৰ জৰিয়তে যিটো কথা উদ্ভাসিত হৈছে অত্যন্ত আমাৰ কাৰণে উদ্বেগজনক এতিয়া প্ৰশ্ন হ'ল সহ 16 গৰাকী যৌনকৰ্মী দৰং জিলাত প্ৰকৃততে আছেনে যৌনকৰ্মীৰ নামত খৰচ কৰা 15 লাখ টকাৰ হিচাপ ওলাবনে বিধায়কৰ প্ৰশ্নৰো কেউ উত্তৰ দিব পৰা নাই
প্রশাসনে। মঙলদৈর গৌতম সহরিয়া রিপোর্ট, এনবি নিউজ।